এটা বিশেষ সম্প্ৰদায়ৰ ভোট লাভ কৰিহে নগাঁৱৰ সাংসদ হৈছে প্ৰদ্যুৎ বৰদলৈ। সামাজিক মাধ্যমত সাংসদ প্ৰদ্যুৎ বৰদলৈক আক্ৰমণ মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিগত তিনিদিন ধৰি ছ'চিয়েল মিডিয়া গৰম কৰি ৰাখিছে দুই নেতাৰ বাকযুদ্ধই। চৰকাৰী পক্ষৰ বিৰুদ্ধে যদি কোনোবাই সমালোচনা কৰে, যদি পঞ্চায়তত হোৱা দুৰ্নীতিৰ কথা যদি কোনোবাই কয়, চৰকাৰী যিবিলাক আঁচনি আছে সেই আঁচনিবিলাকৰ ৰূপায়ণত যদি কিবা হেমাহিৰ বিৰুদ্ধে যদি কোনোবাই সমালোচনা কৰে, সেইসকলক আহি এই গুণ্ডা বাহিনীয়ে বিভিন্ন প্ৰকাৰে হেঁচা প্ৰয়োগ কৰে, বিভিন্ন প্ৰকাৰে হাৰাশাস্তি কৰে বা ভাবুকি দিয়ে। তেনে ঘটনা দাগিলে চলিয়ে আছে। মই নিজেও এনেকুৱা ধৰণৰ গুণ্ডামিৰ কেইবাবাৰো সন্মুখীন হৈছোঁ। মোৰ নিজৰ সমষ্টি সেয়া, নিজৰ সমষ্টি ক'ৰবালৈ গ'লেই মোক বাধা দিয়া হয়, গাড়ী আগচি ধৰা হয়, মই তালৈ যাব নালাগে, এইবিলাক কেনেকুৱা ধৰণৰ ফেচিষ্ট কথা বাৰ্তা। এতিয়া আহিছোঁ মূল বিষয়লৈ। দুদিন পূৰ্বে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে সামাজিক মাধ্যমত লিখিছিল, মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰুদ্ধে তেওঁৰ সমষ্টি জাগিৰোডত কোনোবাই কিবা ক'লেই তেওঁলোকৰ ওপৰত গুণ্ডা বাহিনী জঁপিয়াই পৰে। মই নিজেও কেইবাবাৰো জাগিৰোডত এনে গুণ্ডামিৰ সন্মুখীন হৈছোঁ। জাগিৰোডৰ বিভিন্ন নিৰীহ মানুহৰ ওপৰত বিভিন্ন ধৰণে চলি অহা ভয় ভাবুকি গুণ্ডামিৰ কথা আজি চাৰিওফালে সৰ্বজনবিদিত। কিন্তু আটাইতকৈ ভয়ানক কথাটো হৈ পৰিছে মন্ত্ৰী পীযুষ হাজৰিকাৰ সমষ্টিত চলি থকা এনে গুণ্ডামিত পুলিচৰ একাংশ বিষয়াৰ সক্ৰিয় সহযোগ। সামাজিক মাধ্যমতেই নহয়, সংবাদ মাধ্যমৰ আগতো অভিযোগ আনিলে সাংসদগৰাকীয়ে। জাগিৰোড থানাৰ যিজন ভাৰপ্ৰাপ্ত বিষয়া ভদ্ৰেশ্বৰ পেগুৱে যোৱা 23 তাৰিখে পালিগুৰি পঞ্চায়তৰ মইনাজান গাঁৱৰ ইন্দ্ৰজিৎ দাসক ঘৰৰ পৰা সোধপোছ কৰিব লাগে বুলি তেওঁ গাড়ীৰে লৈ আহি পেলাই জাগিৰোড থানালৈ লৈ আহিল। জাগিৰোড থানালৈ আনি পেলাই সেই ভাৰপ্ৰাপ্ত পুলিচ বিষয়াজনে ওপৰ মহলাৰ এটা ৰুমলৈ পঠিয়াই দিলে আৰু ওপৰ মহলাৰ ৰুমত ইতিমধ্যে ৰুলিং পাৰ্টিৰ কেইজনমান নেতা কৰ্মীয়ে এজন ব্যক্তিক ইতিমধ্যে মাৰপিট কৰি আছে। তাৰপিছত সেই মানুহজনক আমাৰ পীযুষ হাজৰিকাৰ পক্ষত থকা যিখিনি লোক আছে সেইসকলে ইন্দ্ৰজিৎ দাসৰ ওপৰত অকথ্য অত্যাচাৰ কৰিলে আৰু এই গোটেই সময়ছোৱাত পুলিচে তলত বহি পেলাই একেবাৰে নিষ্ক্ৰিয় হৈ আছে। থানাৰ ভিতৰত এনেকুৱা ধৰণৰ 3rd ডিগ্ৰী অত্যাচাৰ কৰিবৰ কাৰণে এই ভাৰপ্ৰাপ্ত বিষয়াজনে সকলো এৰি দিছে। ইয়াৰ পাছতেই দুই নেতাৰ মাজত আৰম্ভ হৈ গ'ল তৰ্কযুদ্ধ। সাংসদ প্ৰদ্যুৎ বৰদলৈক সামাজিক মাধ্যমতেই তোলা ধুনা মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিশেষ সম্প্ৰদায়ৰ দুৰ্বৃত্তৰ কুকৰ্ম আৰু প্ৰকৃত স্বৰূপ দাঙি ধৰাত মতিভ্ৰম হৈছে সাংসদ প্ৰদ্যুৎ বৰদলৈ। বিশেষ সম্প্ৰদায়টোৰ প্ৰতি সহমৰ্মিতা দেখুৱাবলৈ মোৰ বিৰুদ্ধে গুণ্ডামিৰ অভিযোগ আনিছে সাংসদ বৰদলৈয়ে। ইমানেই নহয়, বৰদলৈক প্ৰত্যাহ্বান জনাই এইবাৰ মন্ত্ৰী হাজৰিকাই পুনৰ সামাজিক মাধ্যমত লিখিলে, বিশেষ সম্প্ৰদায়ৰ ভোটেৰে জয়ী হোৱা সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে বিগত 5 বছৰত নগাঁও সমষ্টিত একোৱেই উন্নয়ন নকৰিলে। প্ৰদ্যুৎ বৰদলৈয়ে বিশেষ সম্প্ৰদায়ৰ হৈ ওকালতি কৰাতকৈ সমষ্টিৰ উন্নয়নত মনোনিৱেশ কৰাৰ পৰামৰ্শ মন্ত্ৰী হাজৰিকাৰ। ভোট যুদ্ধতেই সীমাবদ্ধ নাথাকি এইবাৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ হত্যাৰ অভিযোগতো অভিযুক্ত কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। অৱশ্যে সেই অভিযোগক অস্বীকাৰ কৰি সাংসদ বৰদলৈয়ে ক'লে, মই দোষী হোৱা হ'লে জেলত ৰাখিলহেঁতেন বিজেপি চৰকাৰে। 2016 চনৰ পৰা দেখোন বিজেপি দলৰে চৰকাৰ আছে, যদি মোৰ বিৰুদ্ধে সঁচাকৈ এনেকুৱা ধৰণৰ অভিযোগেই আছে, তেওঁলোকক কোনে মানা কৰিছে? তেওঁলোকে দেখোন কথাই প্ৰতি অপজিচনৰ মানুহক বিভিন্ন ধৰণে হাৰাশাস্তি কৰি দিয়ে। মোৰ বিৰুদ্ধে কিয় কৰা নাই তেওঁলোকে? মোৰ বিৰুদ্ধে কিয় ব্যৱস্থা নলয় তেওঁলোকে? ব্যৱস্থা ল'বলৈ মই আহ্বান জনাইছোঁ। আৰু 2 নম্বৰ কথা, পীযুষ হাজৰিকা ডাঙৰীয়াই মোক এনেকৈ ভয় দেখুৱাই লাভ নাই। এই ভয় ভাবুকিত মই অকণো শংকিত নহওঁ, কাৰণ তেওঁ যদি অন্যায় কৰে, তেওঁ যদি এনেকুৱা ধৰণৰ গুণ্ডা গাৰ্দি এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰে, সাধাৰণ মানুহক ভীত সন্ত্ৰস্ত কৰি ৰাখে, তাৰ বিৰুদ্ধে মই সদায় মাত পাতি যাম। এইদৰেই এতিয়া দুই নেতাৰ বাকযুদ্ধই গৰম কৰি ৰাখিছে সামাজিক মাধ্যম। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।